হেল্ল' ফ্ৰেণ্ডছ, তোমালোকৰ বাবে লৈ আছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, তোমালোকে যিকোনো ইউটিউব চেনেলৰ মন্থলি ইনকাম কিমান টকা হয় সেইটো তোমালোকে কেনেকৈ জানিবা, বা যিকোনো ইউটিউবাৰে মাহত কিমান টকা উপাৰ্জন কৰে বা ইনকাম কৰে সেইটো তোমালোকে কেনেকৈ জানিবা বা কেনেকৈ ওলাবা, সেই সম্পৰ্কে এইটো ভিডিঅ'ৰ জৰিয়তে বিস্তাৰিত তোমালোকৰ সৈতে আলোচনা কৰিম। চ' বন্ধুসকল, তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকা, আৰু চেনেল যদি নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' বন্ধুসকল, বলক আমি দেৰি নকৰোঁ, সোনকালে ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, তোমালোকে যিকোনো ইউটিউব চেনেলৰ মন্থলি ইনকাম চাবলৈ হ'লে প্ৰথমে তোমালোকৰ মোবাইলৰ পৰা ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব লাগিব। তাৰপিছত তোমালোকে ইয়াৰ চাৰ্চ বক্সটো চাৰ্চ কৰি দিবা, ছ'চিয়েল ব্লেড বুলি লিখি তোমালোকে চাৰ্চ বক্সটো চাৰ্চ কৰি দিবা। চাৰ্চ কৰি দিয়াৰ পিছত যিটো প্ৰথম লিংক আহি যাব, ছ'চিয়েল ব্লেড .com, সেইটো লিংকত তোমালোকে ক্লিক কৰি সোমাই যাবা, আৰু তোমালোকৰ সন্মুখত এনেকুৱা পেজ অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত তোমালোকে ইয়াৰ চাৰ্চ বক্সত চাৰ্চ কৰি দিবা, যিটো চেনেলত তোমালোকে ইনকাম চাবা সেইটো, সেই চেনেলটোৰ নাম ইয়াত তোমালোকে টাইপ কৰি দিবা। চ' বন্ধুসকল, মই টি ছিৰিজৰ নাম ইয়াত চাৰ্চ কৰি দি আছোঁ, যিটো টি ছিৰিজ বিশ্বৰ আটাইতকৈ ছাবস্ক্ৰাইবাৰ থকা চেনেল। চ' এইটো চেনেলৰ মন্থলি কিমান টকা ইনকাম হয় সেইটো আমি চাবলৈ গৈ আছোঁ। চ' বন্ধুসকল, চাৰ্চ কৰি দিয়াৰ পিছত ইয়াত টি ছিৰিজ ইনষ্টাগ্ৰাম, টি ছিৰিজ ইউটিউব, টি ছিৰিজ টুইটাৰ আহি গৈছে। চ' বন্ধুসকল, যিহেতু আমি টি ছিৰিজ ইউটিউব চেনেলৰ মন্থলি ইনকাম চাম, সেইবাবে টি ছিৰিজ ইউটিউবত আমি ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল, ইয়াত টি ছিৰিজৰ সকলোখিনি ডিটেইলছ আহি গৈছে, মাহত কিমান টকা ইনকাম হয়, চ' কোন ভিডিঅ'ত কিমান টকা ইনকাম হৈছে, সকলোখিনি ডিটেইলছ তথ্য ইয়াত আহি গৈছে। চ' বন্ধুসকল, ইয়াত আপোনালোকে চাই আছে টি ছিৰিজৰ মান্থলি ইনকাম হৈছে 645.6K পৰা 10.3 মিলিয়ন। চ' বন্ধুসকল, এইটো যদি আপোনালোকে ইণ্ডিয়ান ৰুপিছত কনভাৰ্ট কৰে তেতিয়া হ'বগৈ 4,78,91,572.50 পৰা 76,48,83,150 মাহত এইটো চেনেলৰ ইনকাম হয়। চ' বন্ধুসকল, এই টি ছিৰিজ চেনেলৰ মাহত কিমান টকা ইনকাম হয় তোমালোকে গম পালা। চ' বন্ধুসকল, ইয়াৰ পৰা আপোনালোকে যিকোনো ইউটিউব চেনেল, টুইটাৰ বা ইনষ্টাগ্ৰাম চেনেলৰ ইনকাম চাব পাৰে। চ' বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব, আৰু চেনেল যদি নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' বন্ধুসকল, আজিলৈকে ইমানেই, বাই।